যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত অভ্যুত্থানম ধর্মস্য তদাত্মানং সৃজম্যহম পরিত্রাণায় সাধুনাং বিনাশায় চ দুষ্কৃতং ধর্মায় সংস্থাপনায় সম্ভবামি যুগে যুগে সম্ভবামি যুগে যুগে মোর এদিন ইয়ানো কেসা নারায়ণ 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 সাক্ষাৎ দেখিলো হোৱা ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ত্ৰিবেণী সংগম ধন্য হল জন্ম মোৰ ধন্য হল সাধনা সত্য শিৱ সুন্দৰৰ অপূৰ্ব মিলন কোন পুণ্যৰ বলে দেখিলো আজি ইয়াত সৃষ্টি স্থিতি প্ৰলয়ৰ কাৰণ
কাৰণ নাৰায়ণ নাৰায়ণ যুগে যুগে নানা ৰূপে হয় অৱতাৰ সন্তক উদ্ধাৰ আৰু দুৰ্জনক কৰিছে বিনাশ অনন্ত শক্তি বিষ্ণু অনন্ত সজ্জাত পদুমজনী প্ৰজাপতি পদুম আসনত কৈলাসৰ ত্ৰিপুৰাৰী বিষব বাহনত ধ্যান মগ্ন দেখি সাক্ষাতে নিশ্চয় কৰিছে চিন্তা নৱপ্ৰভাতত হে প্ৰভু বিশ্বৰূপ সৃষ্টিকৰ কৈলাসৰ প্ৰতি তিনিওকে জনাইছো প্ৰণাম অৱনত মস্তকত মোৰ চৰণ পদ্ম ৰেণু কৰা বিশেষ জনমে জনমে যেন চিত্ত মোৰ থাকে ব্যস্ত হৈ প্ৰণিপাতো যুগল চৰণ মুখে লৈ ৰাম নাম হৃদয়ত কৰি ধ্যান পাৰো যেন জন্মে জন্মে সেবিব চৰণ হে প্ৰভু পৰম ব্ৰহ্ম অনাদি অনন্ত ওংকাৰ ব্ৰহ্মক্ষ হৈ একীভূত কিবা চিন্তা কৰিছে মনত পাব জানো পাৰেই নিক্ষীণ নাৰদে বিন্দু সম কিছু অংশ মহান চিন্তাৰ আছে জানো ভাগ্যই দাসী পুত্ৰ নাৰদৰ কিবা প্ৰয়োজন প্ৰভু যি আদেশ হয় এই নাৰদৰ প্ৰতি নিসংকোচে বিনা বাক্য বোৰে কৰিম পালন কৃপা কৰা হে জগতাধাৰ দেৱৰ্ষি প্ৰভু ব্ৰহ্মৰ কিবাটা বৈষ্ণৱ প্ৰধান সন্মুখত আছে বৃহৎ আচৰি একান্ত ভকতে মোক স্মৰে তেতিয়াই বৈকুণ্ঠকো কৰি তুষ্য জ্ঞান প্ৰতিষ্ঠিত অন্তৰত কায় মনো বাক্যে মোক একান্ত ভাৱেৰে যিজনে ৰূপচিন্তে হৃদয় মন্দিৰত কণ্ঠ তুলমি থকা মণিৰ দৰে সন্মুখতে পাই মোক দেখা সহস্ৰ বছৰ যদি লয় মোৰ নাম অন্তৰত থাকিলেও দূৰতে আঁতৰো তেনে প্ৰয়োজন আছে সন্মুখত সাধু থাকা পালিব আদেশ ভাল প্ৰভু গৰুড় বাহন হেৰা অনন্ত মুৱাৰ প্ৰতিক্ষণে প্ৰণামিছো তোমাৰ চৰণ যদিও বা ব্ৰহ্মাময় স্ৰষ্টাময় এই তিলোকৰ তথাপিতো জন্ম মোৰ তোমাৰ ইচ্ছাতে তোমাৰ ইচ্ছা বিপৰীতে ক্ষুদ্ৰ এটি জীৱ নোৱাৰো সজিব প্ৰতিক্ষণ প্ৰতি মুহূৰ্ততে কৰা যেন আদেশ ভিত্ৰ সৃজনশীল জীৱা প্ৰয়োজন সাধ্য অতীতো যদি হয় কিবা ৰূপে হলে তব অনুগ্ৰহ দুসাধ্য সম্ভৱ হ'ব কোনো চিন্তা নাই প্ৰভু সৃষ্টি আৰু প্ৰলয়ৰ বাবে তোমাৰে অংশ আমি ব্ৰহ্মা মহেশ্বৰ মৃত্যুঞ্জয় শিৱময় ধ্যান মোৰ তোমাৰ চৰণ হলে তব অনুগ্ৰহ আদেশ প্ৰদান সংহাৰ মূৰ্তি আৰু কাল ৰূপ ধৰি বিনাশিম সমস্ত সংসাৰ কোনো চিন্তা নাই প্ৰভু কৰা প্ৰভু আমাক নাৰায়ণ নাৰায়ণ ব্ৰহ্মৰূপী সনাতন বিশ্বপিতা অনন্ত শকতি প্ৰণামিছো তোমাৰ চৰণ কোৱা প্ৰভু আছে কিনো প্ৰয়োজন সন্মুখত আছে কিনো বৃহৎ আঁচনি
দেৱৰ্ষি নাৰদ, প্ৰভু সৃষ্টিকৰ প্ৰজাপতি, প্ৰভু নীলকণ্ঠ ভোলানাথ, প্ৰভু শুনা সকলো। যেতিয়াই পৃথিৱীত গ্লানি হয় ধৰ্মৰ নাম, অধৰ্মৰ হয় অভ্যুত্থান, দুষ্টক দমন কৰি সন্ত ৰক্ষাৰ হেতু নিজৰ আত্মাক সজি যুগে যুগে ধৰো অৱতাৰ। নাৰায়ণ নাৰায়ণ। মৎস্য, কুৰ্ম, নৰসিংহ, বৰাহ, বামন, ভৃগুৰাম, হলিৰাম, দশৰথীৰাম, বুদ্ধ কল্কি নাম লৈ 10 অৱতাৰ ধৰি ধৰিত্ৰীৰ পাপ্তা কৰিলো কিঞ্চিত। কিন্তু আছে মোৰ যদুবংশ, আৰু আছে অনেক দুৰাত্মা। সকলোকে ধ্বংসিব ইচ্ছা আছে মোৰ। সন্মুখত আছে যিটো কৰ্তব্য প্ৰধান, নিজ চক্ষে দেখিবা সকলোৱে। সাধু থাকা মাথো। ভাল প্ৰভু। চৰাচৰ জগতৰ আদি নিৰঞ্জন সৃষ্টিকৰ ব্ৰহ্মানে কৈলাসৰ প্ৰতি প্ৰণাম কৰিছো কৰি ক্ষীৰৱনত কল্যাণ বস্তু ব্ৰহ্মাৰ মানস পুত্ৰ দেৱৰ্ষি নাৰদ গ্ৰহণ কৰিব মোৰ সশ্ৰদ্ধ প্ৰণাম। আশীৰ্বাদ। অনন্ত সত্যাদশা হে ঋষিকেশ পদ্মাসনে ব্ৰহ্মানে সুচাংগৰ মুখত এই বহুল পানী চোৱা চোৱা মোৰ মুখলে এবাৰ কৰাহে পৰিত্ৰাণ পৰিছো বিপদে। নাৰায়ণ নাৰায়ণ। হে মাতৃ বসুমতী, দেৱৰ্ষি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ধ্যানমগ্ন হল। কোনে শুনে কাকতি তোমাৰ? জীৰ্ণ শীৰ্ণ বেশ্য কৰিছা ধাৰণ বসুমতী। শ্যাম সুন্দৰী ৰূপ কিয় এনে হ'ল? কিয় দেখো মলিন বদন? অন্তৰ্যামী তুমি নাৰায়ণ কিয় বাৰু অকাৰণে কৰিছা চালন? ব্যক্ত কৰা বসুমতী, কিনো বিপৰ্যয় কৰিছে নেকি অত্যাচাৰ কোনোবা দুৰ্মতীয়ে? আজ্ঞালৈ জগত পিতাৰ নিমিষতে ধ্বংস কৰো সকলো অনীতি। নাৰায়ণ নাৰায়ণ। যাৰ প্ৰতিলোম কোপে সহস্ৰ ব্ৰহ্মাণ্ড গ্ৰহ তৰা নক্ষত্ৰ কৰে যাৰ ইচ্ছাতেই সংসাৰ, যাৰ নাম শুনিলে জগতৰ মৃত্যু দূৰ হয়, তেখেতে আকৌ সুধিছে কাৰণ বসুমতী কিয় এনে হলে? নাৰায়ণ নাৰায়ণ। হে প্ৰভু জগন্নাথ, নকৰিবা মায়াৰ চালনা,
ধৰিত্ৰী পৰিছে আজি মহাসংকটত। ক্ষান্ত পদে বলছি নারদ, প্ৰভু ব্রহ্মা প্ৰভু আর মহাদেব। প্ৰভু কোৱা এই বসুমতী, কিনো তব দুখ নিবেদন? কৰ্তব্য আহিল আহ্বান, নিজে হাতত লম যথা যোগ্য পথ। দয়াময় কৰোণা সাগৰ, আজি মই আহিছো বিচাৰি কণকণ কৃপা খুজি তোমাৰ কাষত। তোমাতে সৃষ্টিয়ে এই বিশ্ব ব্ৰহ্মাণ্ডৰ পুত্ৰটি ধূলিকণা মই। হে ব্ৰহ্মা, হে বিষ্ণু, হে মহেশ্বৰ, যি কাৰণে সজিলা মোক ধৰ্ম অৰ্থ কাম যুগ সৰ্বনাশ হ'ল। পুত্ৰই নামানে পিতা, নিশ্চয় গুৰু স্বামী পৰিত্যাগ কৰে নাৰী যত মানে। দেৱদীৰ্য ঋষি আজি কোনেও নামানে। জাতি ধৰ্ম কুলধৰ্ম সমাজৰ নীতি যত মানে সকলোটি ধ্বংস হ'ব। পাপৰ দুখ বুজা কিমান মহিম। এবে মই যাওঁ মধুগতি। ৰক্ষা কৰি কৃপা কৰা শ্ৰী মধুসূদন। ক্ষন্তে কাগতে মই তাকেই ভাবিছো, প্ৰয়োজন আহিছে সঁচাই। নকৰিবা চিন্তা বসুমতী, মনত ধ্যানিছো মই তাৰেই আঁচনি। কেনেকৈ প্ৰভু? এইবাৰ কোন ৰূপে দেখিম তোমাক? এই অচ্যুত কেশৱ বিষ্ণু হৰিজনাৰে দান শংখ সত্যনাৰায়ণ নাৰায়ণ নাৰায়ণ নাৰায়ণ। প্ৰভু এই ৮ নাম ধৰি অৱতাৰ হয় হৰিভূমি। আৰু কিবা ৰূপ ল'বা কোৱাহে মাধৱ। পৰাগ ৰূপেৰে তুমি দাঁতৰ আগত প্ৰলয় জলৰ পৰা কৰিলা উদ্ধাৰ। এইবাৰ হে বিশ্বনাথ, যেনে তেনে নাখায়ে দুখনি পৃথিৱী। শুনা শুনা সকলো, প্ৰভু এইবাৰ মই পূৰ্ণ কৃষ্ণ ৰূপে সম অৱতাৰ দৈৱকী উদয়। নাৰায়ণ নাৰায়ণ। দেৱতা সকলো হব গকুলৰ জাত। সৰগৌৰৱেশ্বৰী আছে যত মানে সকলোটি গোপী হৈ জন্মিব ধৰা। শংকৰৰ সৰ্পলংকাৰ কালি সৰ্পৰূপ লৈ হব অৱতাৰ। মোৰে আদ্য শক্তি হব যোগমায়া। বসুদেৱে আনিব সলাই ধৰিত্ৰীৰ পাপ মই খন্দিম নিজে। ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগৱতে বাসুদেৱায়। নাৰায়ণ নাৰায়ণ নাৰায়ণ। সহস্ৰ নমো নাৰায়ণ। বসুমতী, প্ৰভু সাধনা সম্পূৰ্ণ হল তোমাৰি বাট। তোমাৰ বক্ষত মই
কৃষ্ণ নাম কৰিম প্ৰচাৰ। কৃষ্ণ কৃষ্ণ হৰি ৰাম ও হৰি ৰাম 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 এ অন্ত সুত হনা নারায়ণ প্রাণ নারায়ণ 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 কৃষ্ণ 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 সুন্দৰ সৌন্দৰ্যময় দুহুটি অক্ষৰ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওৰে সংযোগ হ'ল একেটি নামতে কৃষ্ণস্তু ভগৱান স্বয়ং একম এৱম নিত্যম ভূবাসক কৃষ্ণ শব্দ আনন্দৰে ভৰা পৰম ব্ৰহ্ম কৃষ্ণ ৰূপে দেখিমে বা কিনো ভাগ্য আত্মা ঈশ্বৰক নৰ ৰূপে লগ পাম ধৰিত্ৰীৰ বক্ষ ধন্য বসুমতী ধন্য হলা তুমি হে প্ৰভু তৈলোক্যৰপতি কোন পুণ্যভূৰে পাম তোমাৰ চৰণৰ ধূলি কিনো মোৰ মহাভাগ্য সাৰ্থকজনক যুগে যুগে পাওঁ যেন হেবিবৰ চৰণ যোৱা বসুমতী ধৈৰ্য ধৰি থাকা বাট চাই অধৰ্মৰ বীজ বৃক্ষ নোৱাৰে পোখাব সহ্যৰ সমান নাই ঔষধ লোকৰ পাণ্ডিত্য অহংকাৰে যিমানেই কৰে আৰ্জনা যুগৰ সন্ধ্যাত মই ধৰি অৱতাৰ কৰিম প্ৰতিস্থাপনৰ সত্য ধৰ্ম নাম ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ এই শতজাতি মোৰেই স্বজন গুণ আৰু কৰ্ম অনুপাতে মূৰ্খই নুবুজিব মোৰ পূৰ্বৰ অভিপ্ৰায় মদমত্ত হস্তীৰ নিচিনা দেশ কাল স্থান পাত্ৰ একোকে নামানে সকলোকে সময়ত কৰিম শাসন ভক্তিভাৱে থাকা গৈ চাই ভাল প্ৰভু প্ৰভু কৃষ্ণং করুতি কল্যাণং কৃষ্ণং করুতি কল্যাণং কৃষ্ণং করুতি